নমস্কাৰ আজি 21 ফেব্ৰুৱাৰী আৰু এই মুহূৰ্তত দিব লাইছো কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো ৰাইজৰ দলৰ ডেডলাইনৰ মাজতে কংগ্ৰেছে স্পষ্ট কৰিলে স্থিতি বিৰোধীৰ মিত্ৰতাক লৈ গৌৰৱ গগৈৰ ডাঙৰ মন্তব্য বিৰোধী ঐক্য হবনে নিৰ্বাচনমুখী অসমত এতিয়া এই প্ৰশ্ন ভোটাৰৰ মুখে মুখে শুকুৰবাৰে গুৱাহাটীৰ হোটেল গেটৱে গ্ৰেণ্ডিউৰত অনুষ্ঠিত কংগ্ৰেছক বাদ দি আনসমূহ বিৰোধী দলৰ বৈঠকৰ পাছতেই বিৰোধী দলসমূহৰ মাজত মিত্ৰতাৰ প্ৰসংগই লাভ কৰিছে নতুন গতি শুকুৰবাৰৰ বৈঠকক লৈ অসন্তুষ্ট ৰাইজৰ দল শুকুৰবাৰে অখিল গগৈয়ে দুদিনৰ ডেডলাইন নিৰ্ধাৰণ কৰি দিছিল ভাৰতীয় জাতীয় কংগ্ৰেছক তাৰ পাছতেই ৰাইজৰ দলে শনিবাৰে অনুষ্ঠিত কৰে দলটোৰ কৰ্ণধাৰ সমিতিৰ বৈঠক ৰাইজৰ দলৰ কৰ্ণধাৰ সমিতিৰ বৈঠকত দলটোৱে গ্ৰহণ কৰে ডাঙৰ সিদ্ধান্ত শেষবাৰৰ বাবে চিঠি দি কংগ্ৰেছক জনাব দলটোৱে বিচৰা আসনৰ সবিশেষ সেই চিঠিৰ সদুত্তৰ নাপালে মিত্ৰতা ভংগৰ ইংগিত দিছে অখিল গগৈয়ে ইপিনে হোটেল গেটৱে গ্ৰেণ্ডিউৰত অনুষ্ঠিত হৈছে অসম জাতীয় পৰিষদৰ ৰাজনৈতিক পৰিক্ৰমা সমিতিৰ বৈঠক কংগ্ৰেছৰে আসন বুজাবুজি সন্দৰ্ভত এই বৈঠকত আলোচনা হোৱাৰ সম্ভাৱনা আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ সাগৰতে চিৰদিনৰ বাবে হেৰাইছিল সুৰৰ সাগৰ 5 মাহে ভেদ নহল ৰহস্য কেতিয়া আঁতৰিব জুবিন মৃত্যুৰ ৰহস্যৰ আৰ কাপুৰ সুৰৰ সাগৰ জুবিন গাৰ্গবিহীন 5 মাহ 19 ছেপ্টেম্বৰত আমি ছিংগাপুৰত হেৰুৱাইছিলোঁ অসমবাসী ৰাইজৰ আটাইতকৈ মৰমৰ শিল্পী জুবিন গাৰ্গক সাগৰৰ বুকুত অতি ৰহস্যজনকভাৱে চিৰকালৰ বাবে হেৰাই গ'ল অসমবাসীৰ কণ্ঠ শব্দৰে মালাগাঠি গীত গাই অসমবাসীক জগোৱা জুবিন নিঃশব্দ হৈ পৰিল সেই দিনটোত এদিন দুদিনকৈ 5টা মাহ বাগৰিল কিন্তু প্ৰত্যেকজন অসমীয়াই এই 5 মাহত প্ৰতিটো মুহূৰ্ততে বিচাৰি থাকিল জুবিনৰ ন্যায় সকলোৱে জানিব বিচাৰে মানুহজন হঠাৎ কেনেকৈ হেৰাই গ'ল প্ৰবাসী অসমীয়া বুলি পৰিচয় দিয়া ছিংগাপুৰৰ এজাক অসমীয়াৰ মাজতে অতি ৰহস্যজনকভাৱে হেৰাই থাকিল আমাৰ কণ্ঠ কিন্তু সকলোৱে মিছা কথা ক'বলৈ আৰম্ভ কৰিলে শ্যাম কানু সিদ্ধাৰ্থ শেখৰ অমৃতপ্ৰভা সন্দীপন আৰু 11জন প্ৰবাসী অসমীয়াই মুখ নুখুলিলে এছআইটি গঠন কৰা হ'ল তদন্ত চলিল শেষত 12,000 পৃষ্ঠাৰ এখন চাৰ্জশ্বীট আৰু আদালতৰ মজিয়া পোৱাৰ লগে লগে তাৰিখৰ পিছত তাৰিখ কিন্তু অতি পৰিতাপৰ কথা যে জুবিন গাৰ্গৰ পৰিয়াল আৰু লাখ লাখ অনুৰাগীৰ নিৰবিচ্ছিন্ন দাবীৰ পিছতো আজিলৈকে গঠন নহল ফাষ্ট ট্ৰেক আদালত গৰিমা গাৰ্গে 24 জানুৱাৰীৰ দিনটোত প্ৰধানমন্ত্ৰীলৈ ফাষ্ট ট্ৰেক আদালত গঠনৰ দাবীত প্ৰেৰণ কৰিছিল এখন স্মাৰক পত্ৰ কিন্তু তাৰ পিছতো গঠন নহল ফাষ্ট ট্ৰেক আদালত এতিয়া অতি লেহেমীয়া গতিৰে চলিছে বিচাৰ প্ৰক্ৰিয়া বিগত 7টা শুনানিত কেৱল নথিপত্ৰৰহে হ'ল আদান প্ৰদান তাৰ মাজতে শ্যাম কানুৰ অধিবক্তাই নথিপত্ৰ দাখিলৰ নামত গোচৰটো আৰু লেহেমীয়া কৰাৰ অভিযোগ জুবিনৰ ভগ্নী পামী বৰঠাকুৰৰ এক কথাত ক'বলৈ গ'লে 12,000 পৃষ্ঠাৰ অভিযোগনামাত সুদূৰ পৰাহত হাৰ্টথ্ৰব জুবিন গাৰ্গৰ ন্যায় ৰহস্যজনকভাৱে এছআইটিয়ে অভিযুক্তৰ শাৰীত নাৰাখিলে ছিংগাপুৰৰ 12 প্ৰবাসী অসমীয়াক ইফালে বিগত 5 মাহে পৰিত্যক্ত সোণাপুৰৰ জুবিন ক্ষেত্ৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ 1 এপ্ৰিলৰ পৰা হ'ব একাধিক ডাঙৰ পৰিৱৰ্তন প্ৰভাৱ পৰিব আপোনাৰ জীৱনশৈলীত কি ক্ষেত্ৰত হ'ব পৰিৱৰ্তন জানি লওক প্ৰতিমাহে ধনৰ লগত জড়িত কেইবাটাও পৰিৱৰ্তন ঘটে ফেব্ৰুৱাৰী মাহ শেষ হ'বলৈ মাত্ৰ কেইটামান দিন বাকী আছে আৰু মাৰ্চৰ পাছত 2026 চনৰ 1 এপ্ৰিলৰ পৰা ভাৰতৰ আয়কৰৰ পৰা আৰম্ভ কৰি পেন কাৰ্ডলৈকে বহুবিত্তীয় নিয়মৰ বৃহৎ পৰিৱৰ্তন হ'বলৈ গৈ আছে এই পৰিৱৰ্তনসমূহ নতুন আয়কৰ আইন 2025ৰ অধীনত কাৰ্যকৰী হ'ব পেন কাৰ্ড শিশু শিক্ষা নতুন গাড়ী ক্ৰয় আৰু বীমাৰ সৈতে জড়িত কেইবাটাও ক্ষেত্ৰত গুৰুত্বপূৰ্ণ পৰিৱৰ্তন হ'ব এই নতুন নিয়মৰ অধীনত আয়কৰ বিনিয়োগ TDS TCS আৰু কোম্পানীসমূহৰ সৈতে জড়িত কেইবাটাও নিয়মত পৰিৱৰ্তন কৰা হ'ব এই পৰিৱৰ্তনে দৰমহা পোৱা ব্যক্তিৰ পৰা আৰম্ভ কৰি বিনিয়োগকাৰী ব্যৱসায়ী আৰু কোম্পানীলৈকে সকলোকে প্ৰভাৱিত কৰিব আমি আপোনালোকক এটাকৈ এই সকলো নিয়মৰ বিষয়ে অৱগত কৰোঁ পেন কাৰ্ডৰ সৈতে জড়িত পৰিৱৰ্তন প্ৰথমতে যদি আমি পেন কাৰ্ডৰ সৈতে জড়িত নিয়মৰ কথা কওঁ এতিয়া বহু সৰু সৰু কামৰ বাবেও পেন দেখুৱাব লাগিব সম্পত্তি সম্পৰ্কীয় পৰিৱৰ্তন পূৰ্বে ঘৰ বা ফ্লেট ক্ৰয়ৰ বাবে 10 লাখতকৈ অধিক মূল্যৰ সম্পত্তিৰ বাবে পেন বাধ্যতামূলক আছিল এতিয়া এই সীমা 20 লাখ টকালৈ বৃদ্ধি কৰা হৈছে অৰ্থাৎ 20 লাখ টকা পৰ্যন্ত সম্পত্তিৰ লেনদেনৰ বাবে আৰু পেনৰ প্ৰয়োজন নহ'ব বীমা খণ্ডৰ নিয়মৰ পৰিৱৰ্তন বীমাৰ ক্ষেত্ৰত নিয়ম কঠোৰ কৰা হৈছে এতিয়া যিকোনো বীমা পলিচি ক্ৰয় কৰিবলৈ পেন কাৰ্ডৰ তথ্য দিয়াটো বাধ্যতামূলক হ'ব
দৰ্শকসকলে এই মুহূৰ্তত 2024 বিধানসভা নিৰ্বাচনক লৈ আহি পৰিছে এটা ডাঙৰ খবৰ, এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। মুখ্য নিৰ্বাচন আয়ুক্ত জ্ঞানেশ কুমাৰে কয় যে অসমৰ ভোটাৰ তালিকাৰ বিশেষ সংশোধন চমুকৈ এছআৰ হ'ল যোগ্য ভোটাৰক অন্তৰ্ভুক্ত কৰা আৰু অযোগ্য নামসমূহ কৰ্তন কৰা এক আইনী প্ৰক্ৰিয়া, আৰু ইয়াক কোনো ৰাজনৈতিক সমালোচনাৰ দ্বাৰা প্ৰভাৱিত কৰিব নোৱাৰি। নিৰ্বাচনী প্ৰস্তুতি পৰ্যালোচনা আৰু ৰাজনৈতিক দলসমূহৰ সৈতে সাক্ষাৎ কৰিবলৈ কৰা তিনিদিনীয়া ভ্ৰমণৰ শেষত নিৰ্বাচন আয়োগে ইংগিত দিয়ে যে জনসাধাৰণৰ আৱেগক সন্মান জনাই নিৰ্বাচনী সূচী সম্ভৱতঃ ৰঙালী বিহুৰ সময়তে প্ৰস্তুত কৰা হ'ব। যিদৰে নিৰ্বাচন আয়োগে ভোটাৰ তালিকাৰ সঠিকতা আৰু স্বচ্ছতা বজাই ৰখাত গুৰুত্ব দিয়ে, তেনেদৰে ব্যক্তিসকলেও নিজৰ ব্যক্তিগত বিত্তীয় পৰিকল্পনা সঠিক আৰু শেহতীয়া কৰি ৰখাটো জৰুৰী। নিৰ্বাচনৰ শুদ্ধতা ৰক্ষাৰ বাবে যিদৰে অযোগ্য নামসমূহ আঁতৰোৱা হয়, তেনেদৰে বিত্তীয় বিষয়ত বিশেষকৈ ট্ৰাম্প বা স্বাস্থ্য বীমাৰ ক্ষেত্ৰত অপ্ৰকাশিত বা ভুল তথ্যই পৰৱৰ্তী সময়ত গুৰুতৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। কোনো দুৰ্ভাগ্যজনক ঘটনাৰ ক্ষেত্ৰত টাৰ্ম ইঞ্চুৰেঞ্চ বা বীমাই এটা পৰিয়ালৰ বিত্তীয় স্থিৰতা নিশ্চিত কৰে, আনহাতে স্বাস্থ্য বীমাই ক্ৰমান্বয়ে বৃদ্ধি পোৱা চিকিৎসা ব্যয়ৰ পৰা সুৰক্ষা প্ৰদান কৰে। যিদৰে নিৰ্বাচনী নথিপত্ৰ শুদ্ধ হোৱাটো প্ৰয়োজনীয়, ঠিক তেনেদৰে বীমাৰ দাবীবোৰো নাকচ হোৱাৰ পৰা বাচিবলৈ সকলো তথ্য সততাৰে প্ৰকাশ কৰিব লাগে। সঠিক নথিপত্ৰ সময়মতে প্ৰিমিয়াম পৰিশোধ আৰু স্বচ্ছ তথ্যই প্ৰকৃত প্ৰয়োজনৰ সময়ত সমগ্ৰ প্ৰক্ৰিয়াটো সুচাৰুৰূপে চলি থকাত সহায় কৰে। শাসন ব্যৱস্থা আৰু ব্যক্তিগত বিত্তীয় পৰিচালনা উভয় ক্ষেত্ৰতে সঠিকতা আৰু নিয়মানুৱৰ্তিতাই শেষত নিৰাপত্তা আৰু বিশ্বাস প্ৰদান কৰে। যেতিয়া আমি ট্ৰাম আৰু স্বাস্থ্য বীমাৰ কথা পাতোঁ, বেছিভাগ মানুহে ধৰি লয় যে এই পলিচিবোৰ নিশ্চয় বহুত ব্যয়বহুল হ'ব, কিন্তু বাস্তৱত ইয়াৰ পৰিকল্পনাসমূহ মাহে মাত্ৰ 400 পৰা 500 টকাৰ পৰাই আৰম্ভ হয় আৰু জৰুৰীকালীন অৱস্থাত লাখ লাখ বা আনকি কোটি টকা পৰ্যন্ত কভাৰেজ প্ৰদান কৰিব পাৰে। আপুনি যিমানেই সোনকালে এই পলিচিবোৰ ক্ৰয় কৰিব, প্ৰিমিয়ামৰ পৰিমাণ সিমানেই কম হ'ব আৰু সেই একেই হাৰ দীৰ্ঘদিনৰ বাবে স্থিৰ হৈ থাকিব। আটাইতকৈ ডাঙৰ আপডেটটো হ'ল যে এতিয়া 18% GST প্ৰত্যাহাৰ কৰা হৈছে। আগতে যিমান প্ৰিমিয়ামত 10 লাখ টকাৰ কভাৰেজ পোৱা গৈছিল, এতিয়া প্ৰায় একে প্ৰিমিয়ামতে 20 লাখ টকা পৰ্যন্ত কভাৰেজ লাভ কৰিব পাৰি। স্বাস্থ্য বীমাৰ অন্যতম প্ৰধান সুবিধা হ'ল যে আপুনি এজন ডেডিকেটেড ৰিলেশ্যনশ্বিপ মেনেজাৰ লাভ কৰে, যিয়ে চিকিৎসালয়ত ভৰ্তি হোৱাৰ সময়ত নথিপত্ৰ আৰু বীমা দাবীৰ প্ৰক্ৰিয়াত সহায় কৰে। কিছুমান আধুনিক স্বাস্থ্য বীমা আঁচনিয়ে ডায়েবেটিছ, থাইৰয়ড, ৰক্তচাপ আৰু এনজাইমাৰ দৰে পুৰণি ৰোগবোৰো প্ৰথম দিনাৰ পৰাই কভাৰ কৰে। আপোনাৰ সুবিধাৰ বাবে মই মোৰ ডেছক্ৰিপশ্যনত লিংকটো শ্বেয়াৰ কৰিছোঁ, কেৱল তাত ক্লিক কৰক। বিশ্বস্ত অংশীদাৰসকলৰ আঁচনিসমূহ আপুনি কম্পেয়াৰ কৰক আৰু টাৰ্ম ইঞ্চুৰেঞ্চত 15%লৈকে ৰেহাই আৰু স্বাস্থ্য বীমাত 25%লৈকে ৰেহাইৰ সৈতে সৰ্বশ্ৰেষ্ঠ পলিচিটো অনলাইনযোগে আপুনি ক্ৰয় কৰক। জুবিন গাৰ্গে বিচৰা অসমখন লাগে অসমৰ জনতাক। প্ৰিয়ংকা গান্ধীৰ ভাষণত জুবিন গাৰ্গৰ প্ৰসংগ। যেতিয়া জুবিন গাৰ্গৰ মৃত্যু হৈছিল, সমগ্ৰ দেশৰ চকু আছিল অসমত। অসমৰ প্ৰতিজন লোকৰে চকুত সেই সময়ত আছিল চকু পানী। জুবিন গাৰ্গ আছিল অসমৰ জনতাৰ কণ্ঠ। অসমৰ জনতাৰ কণ্ঠ আছিল বাবেই অসমৰ জনতাই কান্দিছে। জুবিনৰ কোনো কথাতেই ঘৃণাৰ স্থান নাছিল। জুবিনৰ প্ৰতিটো কথাত আছিল প্ৰেম আৰু একতাৰ বাণী। জুবিন গাৰ্গে বিচৰা অসম লাগে অসমৰ জনতাক। প্ৰিয়ংকা গান্ধীৰ ভাষণত জুবিন গাৰ্গৰ প্ৰসংগ। মুকলি আকাশৰ তললৈ ভিক্টৰ দাস। দেশদ্ৰোহী নহয় ভিক্টৰ দাস। আৰু অৱশেষত মুকলি আকাশৰ তললৈ আহিল ভিক্টৰ দাস। ভিক্টৰৰ বিৰুদ্ধে থকা সকলো গোচৰৰ জামিন লাভ। NSAৰ অধীনত বন্দী কৰি ৰখা প্ৰক্ৰিয়াক অবৈধ আখ্যা ন্যায়ালয়ৰ। সংবিধানৰ 22 অনুচ্ছেদ উলংঘন কৰিছে বুলিও মন্তব্য ন্যায়ালয়ৰ। প্ৰায় 3 মাহ কাৰাবন্দী হৈ আছিল ভিক্টৰ দাস। গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰিলে দেশদ্ৰোহিতাৰ গোচৰ। দেশদ্ৰোহী নহয় ভিক্টৰ দাস। অৱশেষত মুকলি আকাশৰ তললৈ আহিল ভিক্টৰ দাস। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। নিস্তাৰ নাই বেদখলকাৰীৰ। 5 লাখ বিঘা ভূমিত চলিব ধাৰাবাহিক উচ্ছেদ। ৰাজ্যত স্থান নাই বেদখলকাৰীৰ, নিস্তাৰ নাই সন্দেহযুক্ত লোকৰ। এইবাৰ 5 লাখ বিঘা ভূমিত চলিব চৰকাৰৰ ধাৰাবাহিক উচ্ছেদ। সন্দেহজনক লোকক মাটি বিক্ৰী নকৰিবলৈ অনুৰোধ মুখ্যমন্ত্ৰীৰ।
বিজেপি শাসনলৈ আহিলে 5 লাখ বিঘা মাটিত চলিব উচ্ছেদ অভিযান। ইতিমধ্যে 1.5 লাখ বিঘা ভূমিৰ পৰা বেদখলকাৰীক পঠিওৱা হৈছে। গৃহমন্ত্ৰী অমিত শ্বাহৰ সন্মুখতে বেদখলকাৰীৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ হুংকাৰ। ৰাজ্যত স্থান নাই বেদখলকাৰীৰ, নিস্তাৰ নাই এবাৰ সন্দেহযুক্ত লোকৰ। হিমন্ত বিশ্ব শৰ্মা বিজেপিত থকালৈ বিজেপিয়ে চৰকাৰ বনাব নোৱাৰে। 45ৰ পৰা 50খন আসনতে স্তব্ধ হ'ব বিজেপি। 26ত পুনৰ চৰকাৰ গঠন কৰিব নোৱাৰে বিজেপিয়ে। হিমন্ত বিশ্ব শৰ্মাৰ বাবেই এইবাৰ পৰাস্ত হ'ব বিজেপি। আৰু হিমন্ত বিশ্ব শৰ্মা থকালৈকে বিজেপিয়ে চৰকাৰ গঠন কৰিব নোৱাৰে। এতিয়া বিজেপিয়ে ভয় খাইছে। প্ৰলোভনৰ ৰাজনীতিত লিপ্ত হৈছে বিজেপি। জুবিন গাৰ্গকো ন্যায় দিব নোৱাৰিলে বিজেপিয়ে। এইবাৰ ৰাইজে হিচাপ ল'ব বিজেপিৰ। চাহ জনগোষ্ঠীৰ মানুহ আজি বিজেপিৰ পৰা আঁতৰি আহিছে। আৰু এইবাৰ বিজেপিয়ে চৰকাৰ গঠন কৰিব নোৱাৰাটো নিশ্চিত। দিল্লীৰ বিজেপি এটা কোম্পানী যেন লাগে। আৰু অসমৰ বিজেপি কেৱল এজন ব্যক্তিৰ হৈ পৰিছে। ভূপেন বৰাক আনি বিজেপি দলক দুৰ্বল কৰিছে। দিলীপ শইকীয়া যথেষ্ট ফ্ৰাষ্ট্ৰেট হৈ আছে। আৰু বিজেপিয়ে 40ৰ পৰা 50ৰ ওপৰত যাব নোৱাৰে। এয়া মোৰ ভৱিষ্যতবাণী লিখি ৰাখক। বিজেপিৰ বিৰুদ্ধে সৰব প্ৰাক্তন বিজেপি সভাপতি ৰাজেন